নমস্কাৰ ৰাইজ, আজি আমি বনাবলৈ গৈ আছোঁ ভকুৱা মাছৰ জোল আৰু মুড়ি ঘণ্ট। প্ৰথমতে ভকুৱা মাছখিনি ভালদৰে ধুই হালধি আৰু নিমখেৰে সানি ল'ব। এতিয়া আমি মাছখিনি ভাজিবৰ কাৰণে তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈছে, গতিকে এতিয়া আমি মাছখিনি ভালদৰে ভাজি ল'ম। আমাৰ মাছখিনি ভজা হৈ গ'ল। এতিয়া আমি মাছৰ জোল তৈয়াৰ কৰিবলৈ গৈ আছোঁ। মাছৰ জোল বনাবৰ বাবে মই লৈছোঁ আলু, বিলাহী আৰু স্কোৱাছ। এতিয়া কেৰাহীত তেল অলপ দি এইখিনি ভালদৰে ভাজি ল'ম। আনফালে মাছৰ মুড়ি ঘণ্টৰ বাবে মাছৰ মূৰকেইটা ভালদৰে ভাজি ল'ম। মাছৰ জোলখিনি বনাবৰ বাবে আমি আদা, নহৰু, কেঁচা জলকীয়া আৰু গোটা জিৰা কেইটামানেৰে পেষ্ট বনাই লৈছোঁ। আমাৰ মাছৰ জোলৰ বাবে আলু, বিলাহী আৰু স্কোৱাছ ভালদৰে ভজা হৈ গৈছে। এইফালে মাছৰ মুড়ি ঘণ্টৰ বাবে মাছৰ মূৰকেইটাও ভজা হৈ গৈছে। জোল বনাবৰ বাবে কেৰাহীত দুটা তেজপাত, কালজিৰা অলপমান দি মছলাখিনি দি ভালদৰে ভাজি ল'ম। হালধি অলপ আৰু নিমখ সোৱাদ অনুসৰি আপোনালোকে দি ল'ব। ধনিয়া গুড়া আৰু কাশ্মীৰী মিৰ্চ পাউডাৰ পানীৰ লগত মিহলাই দি দিব। এতিয়া ভাজি থোৱা ভেজিটেবলছখিনি মছলাৰ লগত দি দিব আৰু ভালদৰে ভাজি ল'ব। ভজা হৈ গৈছে, এতিয়া পানী ঢালি দিছোঁ। আমি জোল খাম যিহেতু, গতিকে পানী অলপ বেছিকৈ দিছোঁ। এতিয়া আমি মুড়ি ঘণ্টৰ বাবে পেনখনত তেল দিছোঁ, তাতে তেজপাত দিছোঁ আৰু লগতে মছলাখিনি তৈয়াৰ কৰি লৈছোঁ। মছলাখিনিত আছে গোটা গৰম মছলা, জিৰা, জলকীয়া আৰু আদা, নহৰু। হালধি অলপমান আৰু নিমখ সোৱাদ অনুসৰি দি ল'লোঁ। ইফালে আমাৰ জোলখিনি উতল আহিছে, গতিকে ইয়াতে মাছ পেলাই দিছোঁ। মুড়ি ঘণ্টাৰ মছলাখিনি ভজা হৈ গৈছে। ইয়াতে এতিয়া আলু আৰু জহা চাউল ধুই তৰাই থৈ দিছিলোঁ, সেইখিনি দি দিম। মই আলু খাই ভাল পাওঁ, সেয়ে মুড়ি ঘণ্টাত আলু দিছোঁ, আপোনালোকে নিদিবও পাৰে। সোৱাদ অনুসৰি নিমখ হালধি দি মাছৰ মূৰখিনি তাতে পেলাই দিছোঁ। ভালদৰে ভজা হোৱাৰ পিছত অলপমান পানী দি দিছোঁ। আমাৰ মাছৰ জোলখিনি হৈ গ'ল।
মুড়িঘণ্টখিনিও আমাৰ হৈ গ'ল। আমাৰ যদি ৰেচিপিবোৰ চাই ভাল লাগিছে তেন্তে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতে কমেণ্ট দিবলৈও নাপাহৰিব। থেংক ইউ।